এপাহৰ ৰঙালী বিহুলৈ মাজত মাত্ৰ চাৰিটা দিন থকাৰ প্ৰাক্ষণত ৰাজ্যৰ প্ৰান্তৰ প্ৰান্তৰে চলিছে ৰঙালীক আদৰাৰ প্ৰস্তুতি। পিছপৰি ৰোৱা নাই ধেমাজিৰ ঘুগুহাৰ এই চেমনীয়াসকলো। আৰু ঘুগুহাৰ এই আচলতে এটা গ্ৰাম্যাঞ্চলৰ পৰিৱেশত আমি এতিয়া উপস্থিত আছোঁ আৰু এই পৰিৱেশত এতিয়া চেমনীয়াসকলে হুঁচৰি বিহুৰ আখৰাত নামি পৰিছে আৰু গৰু বিহুৰ গধূলিৰ পৰা যিহেতু হুঁচৰি গোৱা আৰম্ভ হয় গৃহস্থৰ চোতালত আৰু তাৰে যেন এতিয়া এই কণ কণ চেমনীয়াসকলে আখৰা কৰিছে মই ফুলে ফুলে তাৰ দৃশ্যাংশ দেখাব খুজিছোঁ। আমি যিহেতু ইয়াতে ইয়াৰ বিহুখনৰ লগত জড়িত যুৱক আছে, কেনেধৰণৰ প্ৰস্তুতি চলিছে বিহুক লৈ? নমস্কাৰ, আমাৰ প্ৰস্তুতি বীণা বিহু দলৰ আজি এইবাৰ তৃতীয় বৰ্ষ। আমি সৰু সৰু ল'ৰা চেমনীয়াসকলক লৈ কিনে আমি 20 দিন মানুহ হ'ল আজি আখৰা কৰা। অহা 14 এপ্ৰিলৰ পৰা আমি প্ৰদৰ্শন কৰিম আৰু গাঁৱে গাঁৱে হুঁচৰি কৰিম। আমাৰ গাঁৱৰ ঘৰত চুবুৰীয়া ঘৰত লগতে কাৰোবাৰ কাৰোবাৰ ঘৰত ধৰি লওক আমি প্ৰদৰ্শনীমূলকভাৱে মাৰিব যাম, কম্পিটিশ্যনো কৰিম, প্ৰতিযোগিতামূলকভাৱেও কৰিম। এবাৰ খুব আশাবাদী, ইমান সৰু কম বয়সতে যে এওঁলোকে আমাৰ লগত যেনেকৈ শিকাইছোঁ তেনেকৈ কৰিবলৈ আহিছে, তাৰপিছত আৰু তেওঁলোকে যাতে ভৱিষ্যত প্ৰজন্মই আকৌ আমি আগুৱাই নিব পাৰোঁ আৰু তেওঁলোকক যেন অধিক অধিক আৰু সুন্দৰকৈ সৰ্বাংগ সুন্দৰকৈ যেন শিকাই নিব পাৰোঁ। কিমানজন এনেকৈ চেমনীয়া আছে আমাৰ ইয়াতে? 22 জন আছে। হয়, গোটেই মাহটোৱে কৰা হ'ব। তেওঁলোকে যিহেতু নৱপ্ৰজন্মৰ মাজত যাতে এই বিহুৰ যি আচলতে নিভাজ যি যি মাদকতা যাতে দিব পাৰে তাৰ প্ৰয়াস কৰিছে। আমি পুনৰ বিহুৰ মাজলৈ চাবলৈ চেষ্টা কৰিম, বিহুৰ নামৰ মাজলৈ। আছিল আচলতে ঘুগুহাৰ এই সকল যুৱকৰ বিহুৰ আখৰা, আৰু আমি দেখুৱাইছোঁ যে সকলোৱে ইতিমধ্যে তেওঁলোকে প্ৰস্তুতি চলাইছে বিহুৰ বাবে।